বৰ শুকান খৰি আনিছোন অ খেপচোন এই নৈ পাৰৰ হাবিখনত বহুত খৰি আছে অলপ অলপকে বিহুৰ ওচৰ পাইছেহি নহয় মই নগেন মাহৰ ঘৰৰ পৰা আহোঁগৈ সিহঁতৰ ছোৱালীজনী বিয়া যে এই বাৰী চাৰিবোৰ অলপ চাফা কৰি দিব লাগে সেয়ে সোনকালে আহিছো অ অ হয় নেকি অ তই যা তেতিয়া মোকো মাতিছ সিহঁতৰ পথাৰত অলপ কোৰ মাৰি দিব লাগে বোলে সেয়ে মই সোনকালে উঠি অলপ খৰি গোটাই ললো তাৰ পিছত তালৈকে যাম ঠিক আছে তই আহিবি তেতিয়া মই যাওঁ দে যা যা মই ৰৈ থাকিবলৈ দিগদাৰ হৈছে মই ছবি আঁকি ইমান ভাল পাওঁ মাক পেঞ্চিল এডালে আৰু নিদিবলৈ কওঁ মায়ে মোক এদিনো আনি নিদিয়ে লগৰ ল'ৰা ছোৱালীবোৰৰ ইমান কালাৰ আছে ধুনীয়া ধুনীয়া পেঞ্চিল আছে ৰাবাৰ আছে মোৰহে একো নাই গোবৰ তই এতিয়া এইবোৰকে আঁকি আছা নেকি তোৰ আৰু বেলেগ পঢ়া শুনা নাই নি বাৰু মা তুমিচোন গম পোৱাই মই ছবি আঁকি খুব ভাল পাওঁ মোৰ পেঞ্চিলডাল চোৱাচোন সৰু হৈ গৈছা তুমি মোক নতুন পেঞ্চিল এডাল আনি দিব নোৱাৰানে ইমান মন যায় মোৰ নতুন পেঞ্চিল এডালৰ ছবি আঁকিবলৈ আৰু কালাৰ কৰিবলৈ হ'ব থ থ তই নতুন পেঞ্চিলে ছবি আঁকিবলৈ কালাৰ কৰিবলৈ তই একেবাৰে বৰ ডাঙৰ ছবি অঁকা মানটোহে হ'বি যেন এই বাপেৰে ৰাতিপুৱাই গৈছা খৰি আনিবলৈ অকল বাপেৰে সহায় কৰি দিব নোৱাৰ এতিয়া ডাঙৰ হৈছে নহয় অকল যে তই ছবি অঁকা এটা থাক কিডাল কৈি তই এইবোৰ আঁকি আঁকি তুমি কিয় তেনেকৈ কৈছা মা এই জানাইচোন মই ছবি আঁকি ভাল পাওঁ তেনেকৈ নক'বা আকৌ মোৰ লগৰ ল'ৰা ছোৱালীবোৰৰ ইমান ধুনীয়া ধুনীয়া কালাৰ আছে পেঞ্চিল আছে মোক তোমালোকে আনি দিব নোৱাৰা মইতো ছবি আঁকি ভাল পাওঁ বুলি গম পোৱাই মই তোমালোকৰ পৰা বেলেগ একো বিচৰা নাই নহয় মোক ছবি অঁকা বস্তুকেইটা যোগাৰ কৰি দিব নোৱাৰা নে মা থ থ তোৰ ছবি অঁকা কামটো আমাৰ নিচিনা মানুহৰ দুবেলা দুসাঁজ খাবলৈকে তাম আকৌ তোক এইবোৰ ক'ৰ পৰা যোগাৰ দিব লাগে দেখা নাই বাপেকে এটা লোকৰ ঘৰত হাজিৰা কৰি কৰি কেনেকৈ ঘৰখন চলাই আছে বাদ দে এইবোৰ কৰিবলৈ পইচা নাই আমাৰ নিচিনা মানুহৰ আৰু শুন বিষ হৈ গৈছে কত সোমাইছনো ক'ত থাকেগে জানো গম পাই ৰাতিপুৱাই মানুহ এটা ওলাই গৈছো বোলে অকনমান বাহিৰতে থাকচোন খৰি খিনি আনিব অকনমান ধুই মেলি দিম নমাবলৈ মোক খং কৰি দেখুৱাব নালাগে অন্তত আপোনাৰ অকণমান সহায় আকৌ মোক গাইছে পেঞ্চিল লাগে কিবা ৰং লাগে ৰবৰ লাগে কি সেইবোৰ সিহে জানে আৰু সেইবোৰ আনিবলৈ ক'ত পইচা থাকে

হ'ব হ'ব আপুনি গোবৰ্ধন তই শেষকালৈ বুঢ়িব নালাগে অ মা কিবা কৰিব লাগে নেকি এই দেউতাৰ লোকেল মাষ্টৰ ঘৰ পথাৰলৈ গৈছে একো খাই নগ'লে নহয় ৰাতিপুৱা ঘূৰাই দিবলৈ গৈ তেনেকৈ গ'লহি তই দেউতাৰলৈ কিবা খোৱা বস্তু লৈ যাহি কিন্তু মা মোৰ ছবি আঁকিবলৈ আছিলে নহয় অলপ দেৰিকৈ যাম নহ'লে অকল ছবি চবি কৰি থাকিবি মোৰ মূৰটো গৰম হৈ যায় তোৰ এই ছবি চবি শব্দটো শুনি থাকিলে সোনকালে দেউতালৈ খোৱা বস্তু নাই দেৰি হৈছে এইবোৰ পিছত যি আঁকো আঁকি থাকিবি হ'ব মা মোলৈ সোনকালে দিয়াকে তেতিয়া মই ছবি আঁকি ইমান ভাল পাওঁ কিন্তু মোৰ মায়ে ছবি আঁকাৰ কাৰণে সদায় মোক দালি দিয়ে

অঁ ককা মইতো আপোনাক চিনিয়েই নাপাওঁ মই দেউতাক পথাৰত খোৱা বস্তু দিবলৈ গৈছিলোঁ তাৰ পৰা আহি ইয়াতে অলপ বহি আছোহি আছিলা যে ককা মই ছবি আঁকি খুব ভাল পাওঁ কিন্তু মোৰ মায়ে ছবি আঁকাৰ কাৰণে মোক সদায় খং কৰে মোক পেঞ্চিলো আনি নিদিয়ে ৰবাৰ আনি নিদিয়ে কালাৰ আনি নিদিয়ে সদায় কওঁ মাক কিন্তু মোক আনি দিব নোখোজে

সেই পেঞ্চিলডালেৰে অঁকা দুটা বস্তু তুমি বিচাৰিলেই নিজৰ হৈ যাব তুমি বহুত ভাবি ল'বা সেই বস্তু দুটা কোন দুটা বিচাৰা তাতকৈ বেছি বিচাৰিলে কিন্তু নোপোৱা ঠিক আছে ককা তেতিয়াহ'লে পেঞ্চিলডাল তুমি মোক দিয়া এই ডাল লোৱা বোপাই কিন্তু মই কোৱা কথাকেইটা মনত ৰাখিবা দুটাতকৈ যদি বিচৰা তেতিয়াহ'লে তুমি আগৰ দুটাও হেৰুৱাব লাগিব ককা আমাক বহুত বহুত ধন্যবাদ ককা মই এতিয়া যাওঁহে মই ঘৰত গৈ সোনকালে আকৌ ছবি আঁকিবলৈ আৰম্ভ কৰোঁগৈ ঠিক আছে বোপাই কিন্তু এটা কথা মনত ৰাখিবা তুমি বিচৰা বস্তু দুটা যাতে ভাল বস্তু হয় আৰু সৎ কামত ব্যৱহাৰ হয় সেইটো কথা মনত ৰাখিবা বোপাই ঠিক আছে ককা মই এতিয়া যাওঁহে ককাজনে এডাল মোক ইমান ধুনীয়া পেঞ্চিল দিলে মই আজিৰ পৰা এইডালেই আঁকিম আৰু এতিয়া মই এটা আপেলকে আঁকোঁ এটা ধুনীয়া আপেল আঁকিম এতিয়া মই গম পাই যাম আৰু ককাজনে কোৱা কথাবোৰ সঁচা নে মিছা অঁ সঁচাকৈ হয় দেই ককাজনে কোৱা কথাটো সঁচা তাৰমানে এইডাল এডাল যাদু কৰি পিন্ধিছিল মই এতিয়া আমাৰ ঘৰটোকে আঁকোঁ আৰু এইটো সঁচাকৈ দিবলৈ ক'ম মই মাক মাতোঁচোন মায়ে তেতিয়া চাই থাকিব পাৰিব সঁচা হয় নে নহয় হ'ব মা সোনকালে এইফালে আহাচোন কি হ'ল গোবৰ্ধন কেলৈ মাতি আছিলি মা কালি পথাৰত দেউতাক জলপান দিবলৈ যাওঁতে মোক ককাজনে লগ পাইছিল আৰু তেওঁ এইডাল মোক কিমান ধুনীয়া পেঞ্চিল দিলে চোৱা এইডালে আঁকিব বিচৰা প্ৰতিটো বস্তুৱে বহুত ধুনীয়া কালাৰ হৈ যায় চোৱা চোৱা মই এইটো আপেল আঁকিলোঁ অঁ হয় দেখোন বৰ ধুনীয়া হৈছে অ' বৰ ধুনীয়া পেঞ্চিল দিলে দেই তোক ককাজনে আৰু এটা কথা কৈছিল এই পেঞ্চিলডালেৰে অঁকা যিকোনো দুটা বস্তু আমি যদি বিচাৰোঁ আমাৰ হৈ যাব সেয়ে মই ভাবিছোঁ আমাৰ ঘৰটো যিহেতু পুৰণা সেইকাৰণে ঘৰে তাকে আঁকোঁ আৰু সেইটো আমাৰ কৰি দিবলৈ ক'ম অঁ হয় নেকি এইটোচোন বহুত ভাল কথা সেয়ে তুমি বাহিৰলৈ যোৱা মা মই ঘৰটো আঁকি আমাৰ ঘৰটো শুবলৈ ক'ম আৰু তুমি বাহিৰৰ পৰা চাই থাকিবা হয়নে নহয় ঠিক আছে তই আঁক তেন্তে মই বাহিৰলৈ যাওঁ সোনকালে হ'ব মা তুমি সোনকালে যোৱা ঘৰটো আমাৰ নিজৰ ঘৰ কৰি দিয়া যিহেতু আমাৰ ঘৰটো কেঁচা ঘৰ সেই এনেকুৱা ঘৰ এটা আমাক নিজৰ কৰি দিয়া যাদুকৰী সঁচাকৈ এইটো চোন বৰ ডাঙৰ ধুনীয়া ঘৰ হৈ গলচোন অ গোবৰ্ধন গোবৰ্ধন আছোন আ চাহি চাহি আমাৰ ঘৰটো সঁচাকৈ এটা বৰ ধুনীয়া ঘৰ হৈ গ'ল চাহিচোন চাচোন ছাৰ গোবৰ্ধন সঁচাকৈ আমাৰ ঘৰটো কিমান ধুনীয়া হৈ গ'ল হয় মা ককাজনে দিয়া পেঞ্চিলৈ এডাল যাদুকৰী পেঞ্চিল আছিল আমাৰ ঘৰ এটা হ'লেই মা আৰু অলপ টকা পইচা হৈ গ'লে আৰু দেউতাৰ কষ্ট নোহোৱাকৈ আমি চলিব পাৰিম তই ঠিকেই কৈছ গোবৰ্ধন দেউতাৰ আহি দেখিলে বৰ ভাল পাব মনতে মই এইবোৰ কি দেখিছো আপোনাৰ কেনেকুৱা লাগিছে বাৰু কওকচোন আমাৰ গোবৰ্ধনে কালি বোলো যাদুকৰী পেঞ্চিল দিছিল কোনোবা বুঢ়া মানুহ এজনে দিছিল বোলে সেইডালে ঘৰ এটা আঁকি সেইটো বিচৰাৰ কাৰণে পথাৰত জলপান দি আহি থাকোঁতে সেই যে হাবি এখন পাৰ হৈ আহিব লাগে তাৰ ওচৰতে মই অলপ সময় বহি আছিলোঁ আৰু মনটো বেয়া লাগি আছিল যিহেতু মায়ে মোক ছবি কাৰণে খং কৰি থাকে তেনেতে ককা এজন লগ পালোঁতে মোক এডাল পেঞ্চিল দিছিল আৰু কৈছিল সেইডালেৰে মই যি আঁকিব বিচাৰোঁ সেয়াই বৰ ধুনীয়া কালাৰত হৈ যাব আৰু সেই পেঞ্চিলডালেৰে অঁকা যিকোনো দুটা বস্তু বিচাৰিলে আমাৰ হৈ যাব সেয়ে মই এটা ঘৰ আঁকি সেইটো আমাৰ কৰি বিচাৰিছিলোঁ দেউতা আৰু এইটো আমাৰ ধুনীয়া ঘৰ এটা হৈ গ'ল এইটো দেউতা আমি ঘৰটো যিহেতু পালোঁৱেই আৰু ককাজনে কোৱা মতে আৰু এটা বস্তু আমি নিজৰ কৰি বিচাৰিব পাৰিম সেই পেঞ্চিলডালৰ পৰা সেয়ে মই ভাবিছোঁ আমি যদি অলপ টকা পইচা বিচাৰোঁ তেতিয়া তোমাৰ কষ্টবোৰ নোহোৱা হৈ যাব আমি বৰ ধুনীয়াকৈ চলি থাকিব পাৰিম তই ঠিকেই কৈছ গোবৰধন তই এটা টেকেলি আঁকি তাতে অলপ সোণৰ মুদ্ৰা আঁকি দিবি আৰু কবি যে সেইখিনি আমি নিজৰ কৰি পাব বিচাৰিছোঁ আৰু যেতিয়া সেইখিনি আমাৰ নিজৰ হৈ যাব তেতিয়া সেইখিনিৰে আমি কিবা ডাঙৰ ব্যৱসায় আৰম্ভ কৰি চলিব পাৰিম হয় গোবৰ্ধন দেউতাৰে ঠিকেই কৈছে তই এতিয়া ভিতৰলৈ যা তই এটা পাত্ৰ আঁকি তাত অলপ সোণৰ মুদ্ৰা আঁকিবি আৰু সেইখিনি আমাৰ নিজৰ কৰি বিচাৰিবি ঠিক আছে মা তোমালোক ইয়াতে ৰখা মই সেইটো আঁকোগৈ আৰু অঁকাৰ পিছত আমাৰ নিজৰ কৰি বিচাৰিম ইয়াতে তোমালোকৰ মুখৰ আগতে সেইটো আহি আগ তেতিয়া আৰু আমাৰ কোনো চিন্তা নাথাকিব মা মই এতিয়া ভিতৰলৈহে যাওঁ মই তো গাড়ী টেনশিল মই এতিয়া এটা সোণৰ মুদ্ৰাৰে ভৰি থকা টেকেলি আঁকিব বিচাৰোঁ বা সঁচাকৈ এটা এটা সোণৰ মুদ্ৰাৰে ভৰি পৰা টেকেলি হৈ পৰিল এতিয়া ইয়াক মই নিজৰ কৰি বিচাৰিব লাগিব মই আৰু তোমাৰ পৰা আৰু একো নিবিচাৰোঁ যাদুকৰী পেঞ্চিল এই সোণৰ মুদ্ৰাৰে ভৰি পৰা টেকেলিটো আমাৰ নিজৰ কৰি দিয়া যাদুকৰী পেঞ্চিল হেৰি এতিয়াৰ পৰা আৰু আমাৰ কষ্টৰ দিন কমিব গম পাইছেনে আপুনিও আৰু এতিয়াৰ পৰা লোকৰ ঘৰত হাজিৰা কৰিব নালাগে আৰু দেই তই ঠিকেই কৈছ ফুলেশ্বৰী সেয়ে মই তোক কৈ থাকোঁ ল'ৰাটোৱে ছবি আঁকিব বিচাৰিলে তই খং নকৰিবি সি এদিন ভাল কিবা কৰিব পাৰিব আজি তই দেখিলি নহয় তাৰ প্ৰমাণ

আমি আৰু বেছি লোভ নকৰোঁ এয়াই আমাৰ কাৰণে বহুত আৰু এতিয়াৰ পৰা আমাক কোনেও দুখীয়া বুলি হাঁহিবও নোৱাৰে আমি এই যাদুকৰী পেঞ্চিলডাল বহুত ভালদৰে ৰাখিব লাগিব গোবৰ ধন আৰু এতিয়াৰ পৰা তই সদায় ছবি আঁকিবি মই আৰু তোক কোনোদিনেই খং নকৰোঁ ব'ল এতিয়া আমি ভিতৰলৈ যাওঁ আৰু